গাড়ী ধুওঁ বুলক গাড়ীখিনি ধুই তাৰপাছত পূজা আৰম্ভ কৰোঁ আৰু পূজাৰ পিছত আৰু অলপ বিশেষ কাম আছে সেইখিনি একেলগে কৰিম বুলক ভিতৰতে আৰম্ভ কৰোঁ তেনেহ'লে আৰু আজি বিশ্বকৰ্মা পূজাৰ আগতে বহুত স্পেচিয়েল হিচাপে কৰিছিলোঁ আৰু এতিয়া আমি যিহেতু কৰিব নোৱাৰিম এবছৰলৈকে দেউতাৰ বছৰীয়াকৈ যোৱাৰ পাছতহে এইবোৰ পাতিব পাৰি সেয়ে আজি অলপমান নিয়ম কৰি থৈ দিম যিহেতু ঘৰত বাহনকেইখন আছে আৰু বিশ্বকৰ্মা পূজাৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন সকলোকে যাচিলোঁ আৰু মই আজি কলেজতো যাব পৰা নাই কাৰণ কলেজত ডাঙৰ পূজা পাতে আৰু সেই পূজাত মই ভাগ ল'ব নোৱাৰিলোঁ আজি সেই অলপমান বেয়া লাগিছে তথাপিও অহা বছৰ নিশ্চয় যোগদান কৰিব পাৰিম বুলি আশা কৰিছোঁ যদি ভগৱানে ভালে ৰাখে তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ গাড়ী আৰু স্কুটি অৱশ্যে মই ধোৱা নাই ভণ্টিয়েই ধুইছে ৰাতিপুৱা তাইয়ে উলিয়াইছে গাড়ী আৰু স্কুটিকেইখন বাহিৰলৈ আৰু গেৰাজৰ পৰা উলিয়াই লৈ তাই ধুই আছে এতিয়া আৰু বাকীখিনি চাওঁ আহক ভিডিঅ'টো গাড়ী ধোৱা হৈ গ'ল ইয়াত মালাও লগোৱা হৈছে বৰষুণ দি দিলে বতকৈ আৰু গাড়ী ধোৱা হৈ গ'ল বৰষুণত অলপ চলপ ভিজাও গৈছে উপায় নাই এয়া বাবাক বিশ্বকৰ্মা তেওঁক ইয়াতে পূজা কৰিলোঁ আজি ইয়াতে স্থাপন কৰি পূজা কৰা হৈছে আৰু আনফালে গাড়ী আৰু স্কুটিখন পূজা কৰিব মাইনাই দেখিছে মাইনাই ধুনীয়াকৈ গাড়ী ধুলে আৰু পূজাও কৰিছে এতিয়া তিলক লগাইছে পাছত মই বনাই আছোঁ পানী আৰু খিচিৰি তাৰ পূজা কৰ্মখিনি সম্পূৰ্ণ কৰিলে পূজাটো সৰু সুৰাকৈ কৰা হৈছে আৰু বেছি আজি ইমান কৰা নাই আগৰ দৰে কাৰণ আছে নকৰাৰ আৰু ফাইনেলি হৈ গৈছে মই বৰষুণ বহুত পৰিলে কিন্তু এতিয়া বৰষুণৰ মোৰ পায়সখিনি হৈ গ'ল প্ৰসাদখিনিও হৈ গ'ল বলক আৰু পাঠফুলৰ সকলো হৈ গ'ল এতিয়া মই খিচিৰি বনাম খিচিৰিখিনিৰ বাবে মই চাউল আৰু দালি ৰেডি কৰি ল'লোঁ আৰু এইফালে লেবৰা ভাজি বনাম এতিয়া চাউল দালিটো আৰম্ভ কৰোঁ মই গাখীৰ এক লিটাৰ লৈছোঁ তাৰপৰা অলপমান কমাই থৈছোঁ পাছত দিম এতিয়া মই গাখীৰখিনি গৰমাই আছোঁ আৰু ইয়াতে মই চেনিখিনি দি দিম এতিয়া ইয়াত তেজপাত দি দিছোঁ আৰু এইখিনি ভালদৰে লৰাম কাজু আৰু খিচমিচ ভিজাই ৰাখিছিলোঁ এইখিনি কাজু আৰু খিচমিচ আৰু এইখিনি বাকলি থকা কেঁচা বাদাম মই এইখিনি বাকলিখিনি গুচাই লওঁ আৰু কাজু আৰু খিচমিচখিনি তাত দি দিওঁ
হৈ গল বাদাম খিনি বাকলি গুছো আৰু এতিয়া ইয়াত দি দিম এখিনি অলপমান উতল আহিলে মই চাউলখিনি দি দিম অল মই এপোমান কেছিলো বাৰু তেয়া ইয়াত দি দিম এখিনি উতল আহি গল এতিয়া ইয়াত মই চাউলখিনি দি দিছো এতিয়া মই এখিনি লৰাই থাকিম এনেকৈ মাঝে মাঝে লৰাই থাকিব লাগিব তেতিয়া লাগি নধৰে পায়সখিনি উতল আহি গল এতিয়া মই ইয়াত ইলাইচিখিনি দি দিছো আৰু এখিনি সিজিছে আধা নাই সিজা আৰু অলপ লৰাই থাকিব লাগিব অলপমান গাখীৰ দি দিছো গাখীৰ অলপ কমি হৈছে সেই গাখীৰ অলপমান দি দিছো ya dekhi se man dhuneka hoi goise hiji gol aru etia ekhini nomai rakhim thakon lagai thoi dim ekhini hukai goise enekoe aru tar pasor recipe tu ite start koru এতিয়া খিচিৰিখিনি বনাব ষ্টাৰ্ট কৰোঁ প্ৰথমে মই কুকাৰটোত তেল দি লৈছোঁ মিঠাতেল দিছোঁ আৰু এতিয়া তেজপাত দিছোঁ শুকান জলকীয়া পাঁচফোৰণ আৰু পিঁয়াজ যদি চফ্ট থাকে চফো দিব পাৰে এইখিনি অলপমান ৰঙচুৱা হ'লৈকে ভাজিব লাগিব তাৰপাছত এতিয়া ইয়াতে মচুৰ দাইলখিনি দি দিম এইখিনি মই তিয়াই ৰাখিছিলোঁ অলপমান হালধি আৰু ভালদৰে মিহল কৰি অলপমান ভাজি ল'ম ইয়াতে চাউলখিনি দি দিলোঁ চাউল মই তিয়াই ৰাখিছিলোঁ চাউলখিনি দিয়াটো দেখুৱা নহ'ল ইয়াতে চাউল দি দিছোঁ আৰু অলপমান জিৰা গুড়ি তাৰপিছত ভালদৰে মিহলি কৰি অলপমান ভাজি ল'ব লাগিব ভাজি হৈ গ'ল এতিয়া মই পানী দিছোঁ এয়া পানী ইয়াতে দিলোঁ এতিয়া ঢাকন লগাই দিম আৰু আনফালে কেৰাহী বহাই দিছোঁ এতিয়া মই ইয়াত তেল দিম আৰু চব্জিখিনি বনাম অৰ্থাৎ লেবেৰা ভাজিখিনি বনাম হৈ গ'ল গৰম এতিয়া ইয়াত মই অলপ চফ্ট দিছোঁ আৰু অলপ পাঁচফোৰণ পিঁয়াজ সবজিখিনি সবজি ভিতর আছে পটল স্কচ আর আলু বাকি একটু দিয়া নাই আর বেলে বেলে দিলে ভাল লাগে খায় হালধি আর অল্প নিমখ নিমখ দিলো হালধিও দিলো এটা অলপমান তিয়াই গৈ পাছত এইখিনি লৰাই দিওঁ
অফ কৰি দিও এই ফালে ইয়া সবজি হৈ গৈছে আৰু আনফালে খিচিৰি ইয়া পায়স প্ৰসাদ আৰু খিচিৰি ৰেডি হৈ গ'ল যদি এই ভিডিওটো চাই ভাল পালে তেনেহলে লাইক কৰিব কমেন্ট কৰিব আৰু যদি চেনেলটো নতুন কৈ আছে তেনেহলে সাবস্ক্রাইব কৰি ল'ব আকৌ পুনৰ ভিডিওত লগ পাম আজিলৈ ধন্যবাদ।